প্তেম্বৰলৈ বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে কাইলৈ ছেপ্তেম্বৰৰ পৰা সাতাইছ ছেপ্তেম্বৰলৈ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে ডাঙৰ সিদ্ধান্ত জিলা প্ৰশাসনৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত উৎকট গৰম পাৰাস্তম্ভৰ ৰুৰ্ধমুখীতা হিট ষ্ট্ৰোকত কেইবাজনৰো মৃত্যু আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি অৱশেষত ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে উৎকট গৰম ছেপ্টেম্বৰ মাহৰ নদিৰবিহীন ঘটনা ছেপ্টেম্বৰ মাহৰ অভিলেখ সৃষ্টিকাৰী গৰমৰ পৰিপ্ৰেক্ষিতত এইবাৰ বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ লৈ ডিজিটেল লাইভলৈ স্বাগতম জনাইছো মই জয়ন্ত মাধৱ গোস্বামী আৰু জনাইছো এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ গৰমক লৈ বহু বাতৰি আমি সম্প্ৰচাৰ কৰি আহিছোঁ ডিজিটেল লাইভত বহুখিনি তথ্য প্ৰতি মুহূৰ্তৰ আপডেট জনাই আহিছোঁ আৰু এইখিনি মুহূৰ্তত বিগ ডেভেলপমেণ্ট বিগ আপডেট লৈ আহিছোঁ আপোনালোকৰ সন্মুখলৈ যে কাইলৈৰ পৰা সাতাইছ ছেপ্টেম্বৰলৈ বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে প্ৰতিটো দিনেই ঊৰ্ধমুখীতা পাৰাস্তম্ভৰ প্ৰতিটো দিনেই নতুন নতুন অভিলেখ ৰচনা কৰি গৈ আছে উৎকট গৰমে বৰষুণৰ বাবে সকলোৱে অপেক্ষা কৰি আছে বৰষুণ কেতিয়া দিব কেতিয়া সকাহ পাব অসমৰ ৰাইজে ইয়াকে লৈ সকলোৰে মুখে মুখে গৰমক লৈ চৰ্চা গৰমৰ বাবে এতিয়া মানুহ তিতিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে গৰমৰ বাবে মানুহ সিজিবলগীয়া হৈছে আৰু এই হিট ষ্ট্ৰকৰ বাবে হিট ৱেভৰ বাবে ইতিমধ্যে ৰাজ্যত প্ৰায় আঠ নজনকৈ মানুহে মৃত্যুক আঁকোৱালি লৈছে প্ৰথম অৱস্থাত শিক্ষানুষ্ঠানৰ পাঠদানৰ সময়সীমা আগুৱাই দিয়া হৈছিল পুৱা চাৰে সাত বজাৰ পৰা দিনৰ চাৰে বাৰ বজাৰ ভিতৰত পাঠদান সম্পন্ন কৰাৰ নিৰ্দেশনা আৰু তাৰপিছত এতিয়া শেহতীয়া এই নিৰ্দেশনা আহিছে আমাৰ হাতত সেই নিৰ্দেশনা আছে আমি দেখুৱাইছোঁ আপোনালোকক ভিডিঅ' ৱালত মহান কামৰ জিলা প্ৰশাসনৰ এই নিৰ্দেশনা আৰু জিলা প্ৰশাসনৰ নিৰ্দেশনা অনুসৰি কাইলৈৰ পৰা অৰ্থাৎ চৌবিছ ছেপ্টেম্বৰৰ পৰা সাতাইছ ছেপ্টেম্বৰলৈ বন্ধ ঘোষণা কৰা হৈছে এয়া চাওক চৌব্বিছ ছেপ্টেম্বৰৰ পৰা সাতাইছ ছেপ্টেম্বৰ চৌবিছৰ পৰা সাতাইছ ছেপ্টেম্বৰলৈ শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে জিলা প্ৰশাসনে প্ৰথমে কামৰূপ মেট্ৰত শিক্ষানুষ্ঠানৰ পাঠদানৰ সময়সীমা আগুৱাই দিয়া হৈছিল বিগত সপ্তাহত উৎকট গৰমৰ পৰিপ্ৰেক্ষিতত পুৱা চাৰে সাত বজাৰ পৰা পাঠদানৰ সময়সীমা আগুৱাই দিয়া হয় চাৰে বাৰ বজাৰ ভিতৰত পাঠদান সম্পন্ন কৰিবলৈ নিৰ্দেশ দিয়া হয় আৰু তাৰপিছত অসমৰ প্ৰতিখন জিলাতে সেই নিৰ্দেশনা জাৰি কৰা হয় আৰু সেইমৰ্মে প্ৰতিখন জিলাতে পাঠদানৰ সময়সীমা আগুৱাই দিয়া হৈছিল বিগত কেইদিনত আৰু কাইলৈৰ পৰা বন্ধ ঘোষণা কৰা হৈছে শিক্ষানুষ্ঠান বিগ ব্ৰেকিং নিউজ প্ৰিয়দৰ্শক এই মুহূৰ্তত জনাইছোঁ উৎকট গৰম গতিকে প্ৰিয়দৰ্শক আপোনালোকে জনাওক কি মন্তব্য জনাব এই বিষয়ত আপোনাৰ মতামত কি সকলো জিলাতে এই ধৰণৰ এটা সিদ্ধান্ত আপুনিও বিচাৰে নেকি কাৰণ ইয়াৰ পূৰ্বে আমি ডিজিটেল লাইভত যিখিনি তথ্য আগবঢ়াই আছোঁ তাতে সৰহসংখ্যক দৰ্শকে এটাই দাবী কৰি আহিছে যে সকলো শিক্ষানুষ্ঠান বন্ধ হ'ব লাগে নিৰ্দেশনা এই মুহূৰ্তত মই পঢ়ি শুনাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক বেজড অন দ্য ৰিপৰ্টছ ৰিচিভ ফ্ৰম হেড অফ দ্য ইনষ্টিটিউচন অৱ different schools under the kamrup metro regarding various incidents of ill health and fainting of students due to ex excessive heat and dehydration and with the approval from district commissioner kamrup metro it has been directed that the all government provincialized private schools functioning under kamrup metro districts uh, functioning under kamrup metro district are to remain closed from 24th to 27th september 2024 due to excessive heat and rising temperature in the district this decision has been taken in order to safeguard the students from all uh, safeguard the students from the ill effects of exposure to the excessive heat and thereby ensuring the health and well-being of the students this order comes with the immediate effect yeah কামৰূপ মেট্ৰ'ৰ পৰা আহিছে শিক্ষা বিভাগৰ পৰা এই নিৰ্দেশনা আহিছে কামৰূপ মহানগৰ জিলাৰ শিক্ষা বিভাগৰ এই গুৰুত্বপূৰ্ণ নিৰ্দেশনা গতিকে প্ৰিয়দৰ্শক এই মুহূৰ্তত কেৱল কামৰূপ মেট্ৰোৱেই নে বাকী জিলাসমূহতো বিদ্যালয় বন্ধ হোৱাটো বিচাৰে নেকি অভিভাৱকসকলক এই মুহূৰ্তত অনুৰোধ জনাইছোঁ আপোনালোকে কি বিচাৰে আপোনালোকৰ দাবী কি ডিজিটেল লাইভৰ জৰিয়তে এই মুহূৰ্তত আপোনালোকৰ দাবী জনাব পাৰে চৰকাৰৰ দৃষ্টিগোচৰ কৰাব পাৰে চৰকাৰৰ কৰ্ণগোচৰ কৰাব পাৰে আমাৰ ডিজিটেল লাইভৰ জৰিয়তে আমি এইখিনি মুহূৰ্তত আপোনালোকক জনাব বিচাৰিম আপোনালোকৰ এই মুহূৰ্তত মই লাইভত জনাব বিচাৰিম প্ৰিয়ংকা মিলি তেওঁ জনাইছে যে অল আছাম বন্ধ হ'ব লাগে অকল কামৰূপ অকল কামৰূপ মেট্ৰই নহয় প্ৰতিখন ডিষ্ট্ৰিকত বন্ধ হ'ব লাগে আব্দুল কালাম আজাদৰ দাবী এয়া দীনেশ দলে অসমৰ সকলো জিলাতে স্কুল কলেজ বন্ধ দিয়াটো উচিত হ'ব এই সময়ছোৱাত ৰিয়াজুদ্দিন আহমেদ নগাঁওটো বন্ধ দিব লাগে অল অসমত বন্ধ হ'ব লাগে আজিবৰ ৰহমান আব্দুল হালিম বৰপেটাত বন্ধ কৰা হওক জুনু শৰ্মা শিক্ষানুষ্ঠান বন্ধ দিছে ভালেই আমাৰ পাকঘৰটো বন্ধ দিয়া হ'লে ভাল পালোঁহেঁতেন এয়া এগৰাকী গৃহিণীৰ মনৰ অনুভৱ শিক্ষানুষ্ঠান বন্ধ দিছে ভাল পদক্ষেপ আদৰণীয় পদক্ষেপ পাকঘৰৰ পৰা যদি সকাহ পালোঁ হয় এগৰাকী গৃহিণীয়ে এই মুহূৰ্তত গৰমত সেই অনুভৱখিনি ব্যক্ত কৰিছে স্বাভাৱিক কথা সকলোৱে এই মুহূৰ্তত তাৰেই তাৰে অভিজ্ঞতাৰ কথা উল্লেখ কৰিছে গৰমত কাৰ কেনেকুৱা ধৰণৰ অভিজ্ঞতা হৈছে এই মুহূৰ্তত জেচিন বেগম জেচমিন বেগম অল অসমত বন্ধ হ'ব লাগে কুঞ্জা কুঞ্জা য়েন মিলি প্ৰতিটো প্ৰতিখন জিলাতে বন্ধ হওক অল অল আছাম বন্ধ হ'ব লাগে অনন্যা চক্ৰৱৰ্তী ৰুমি গগৈ সকলো জিলাতে বন্ধ হওক মাইনু মৃদুস্মিতা সকলো জিলাতে বন্ধ হ'ব লাগে সমগ্ৰ অসমত বন্ধ হ'ব লাগে জোনালী বৰকাকতি নগাঁৱত বন্ধ দিব লাগে অল অসমত বন্ধ হ'ব লাগে দীপজ্যোতি বৰাই উল্লেখ কৰিছে ৰিজু আহমেদ বঙাইগাঁও ডিষ্ট্ৰিকত বন্ধ দিব লাগে শ্বমীম ৰিয়াজ ধুবুৰীত বন্ধ হ'ব লাগে উপাসনা বৰা কেন্দ্ৰীয় বিদ্যালয় কামৰূপ মেট্ৰ' এই অৰ্ডাৰ ফল' কৰিব লাগিব নেকি সুধিছে নিশ্চিতভাৱে কামৰূপ মেট্ৰৰ ইতিমধ্যে এই যদি লাইনটো আপুনি মন কৰিছে তাত স্পষ্টকৈ উল্লেখ কৰা হৈছে যে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ কামৰূপ মেট্ ইট হেজ বিন ডিচাইডেড ডেট অল গভমেণ্ট প্ৰভিন্সিয়েলাইজড প্ৰাইভেট স্কুলছ ফাংচনিং আণ্ডাৰ কামৰূপ মেট্ ডিষ্ট্ৰিক্ট আৰ টু ৰিমেইন ক্ল'জ ফ্ৰম টুৱেণ্টি ফ'ৰ্থ টু টুৱেণ্টি ছেভেন ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ কেন্দ্ৰীয় বিদ্যালয় কামৰূপ মেট্ৰ' থকা কেন্দ্ৰ কেন্দ্ৰীয় বিদ্যালয়ো সাতাইছ ছেপ্টেম্বৰ পৰ্যন্ত বন্ধ থাকিব যিটো নিৰ্দেশনা কোৱা হৈছে তাত এই কথা স্পষ্টকৈ উল্লেখ আছে আতিকুৰ ৰহমান অসমক সমগ্ৰ অসমতে বন্ধ দাবী কৰা হৈছে ধুবুৰীত হ'ব লাগে আহমেদ আলী ডিব্ৰুগড়তো বন্ধ দিব লাগে সকলো জিলাতে দুদিনমান স্কুল বন্ধ হ'ব লাগে নৱজ্যোতি শইকীয়া ডিব্ৰুগড়ৰ পৰা অনুদাসে সি আহ্বান জনাইছে ডিব্ৰুগড়তো বন্ধ লাগে অ সকলো জিলাতে বন্ধ লাগে খালিদা বিলকিছে জনাইছে এই অনুৰোধ সমগ্ৰ অসমতে বন্ধ হ'ব লাগে বকুল নাথে জনাইছে এই অনুৰোধ নৱদ্বীপ কলিতা যোৰহাটতো বন্ধ দিব লাগে এয়া হৈছে দৰ্শকসকলৰ অনুৰোধ এইখিনি মুহূৰ্তত কেৱল কামৰূপ মেট্ৰোৱে নহয় এই গৰমৰ পৰা সকলোকে পৰিত্ৰাণ লাগে সকাহ লাগে শিক্ষানুষ্ঠানসমূহত ছাত্ৰ ছাত্ৰীসকলে ডিহাইড্ৰেচনত আক্ৰান্ত হৈছে মূৰ ঘূৰাই পৰি গৈছে বহু ছাত্ৰ ছাত্ৰী অচেতন হৈ পৰিছে বিগত সপ্তাহৰ পৰা এই ধৰণৰ ধাৰাবাহিকতা অব্যাহত আছে যাৰ পৰিপ্ৰেক্ষিতত বিদ্যালয়ৰ সময়সীমা পাঠদানৰ সময়সীমা আগুৱাই দিয়া হৈছিল পুৱা চাৰে সাত বজালৈ চাৰে সাত বজাৰ পৰা দুপৰীয়া চাৰে বাৰ বজালৈ চাৰে বাৰ বজাৰ ভিতৰত পাঠদান সমাপ্ত কৰাৰ নিৰ্দেশনা আছিল কিন্তু এইবাৰ কামৰূপ মেট্ৰৰ পৰা এই এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কামৰূপ মহানগৰ জিলাৰ পৰা শিক্ষা বিভাগৰ তৰফৰ পৰা এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে কাইলৈৰ পৰা চৌব্বিছ ছেপ্তেম্বৰৰ পৰা সাতাইছ ছেপ্টেম্বৰ পৰ্যন্ত শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে এয়া এক নজিৰবিহীন ঘটনা হয়তো অসমৰ ইতিহাসত ইয়াৰ পূৰ্বে গৰমৰ বাবে ছেপ্টেম্বৰ মাহত শিক্ষানুষ্ঠান বন্ধ দিবলগীয়া হোৱা নাছিল এক নজিৰবিহীন ঘটনা এক নজিৰবিহীন ঘটনা এই মুহূৰ্তত আমি জনাই আছোঁ ছেপ্টেম্বৰ মাহত যি নেকি মে'ৰ শেষৰ ফালে নতুবা জুন মাহত উৎকট গৰমৰ বাবে শিক্ষানুষ্ঠান বন্ধ দিয়াৰ নজিৰ আমি দেখিছোঁ সমান্তৰালকৈ চলিত বছৰতে উৎকট গৰমৰ বাবে পাঠদানৰ সময়সীমা জিলাই জিলাই পুৱা সাত বজাৰ পৰা চাৰে সাত বজালৈ আগুৱাই দিয়া হৈছিল চলিত বৰ্ষৰ জুন মাহৰ উৎকট গৰমৰ বাবে এইবাৰ ছবিখন সম্পূৰ্ণ বিপৰীত এইবাৰ ছেপ্টেম্বৰ মাহত শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিবলগীয়া হৈছে স্বাভাৱিকতে এয়া নজিৰবিহীন ঘটনা আৰু এনেকুৱা উৎকট গৰম প্ৰথমবাৰৰ বাবে অসমৰ মানুহে এই উৎকট গৰমৰ অভিজ্ঞতা লাভ কৰিছে আঠজনৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে হিট ষ্ট্ৰকত আক্ৰান্ত হৈ আৰু কি বৰষুণ কেতিয়া দিব সেই প্ৰশ্ন সকলোৰে মুখে মুখে আৰু তাৰ মাজত কামৰূপ মেট্ৰ কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ এই নিৰ্দেশনা যে কাইলৈ পৰা সাতাইছ ছেপ্টেম্বৰ পৰ্যন্ত শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰা হৈছে কামৰূপ মেট্ৰত স্বাভাৱিকতে এক আদৰণীয় পদক্ষেপ এইখিনি মুহূৰ্তত সকলোৱে জনাইছে এক আদৰণীয় পদক্ষেপ বুলি গতিকে পৰৱৰ্তী জিলাসমূহত পৰ্যায়ক্ৰমে বন্ধ ঘোষণা কৰিব নেকি তাৰ বাবে আমি নিশ্চয় অপেক্ষা কৰিব লাগিব আৰু একে সময়তে প্ৰিয়দৰ্শক আপোনালোকে আপোনালোকৰ অনুৰোধ জনাই থাকক কমেণ্ট ছেকশ্যনত চৰকাৰ প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিব পাৰে ডিজিটেল লাইভত আপোনাৰ কমেণ্টৰ জৰিয়তে ধন্যবাদ